অকণমান দেখিলোঁ, কিন্তু কি কাৰণত ক'লে মই ইমানখিনি নাজানো। তেওঁ এতিয়া তেওঁ নিজস্ব একদম ব্যক্তিগত কথা। অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদক এটা ফটোৱা দল হিচাপে মন্তব্য প্ৰকাশ কৰি জুবিন গাৰ্গে এতিয়া দুদিন ধৰি আজি শিৰোনাম দখল কৰিছে সংবাদ মাধ্যমৰ। আচলতে জুবিন গাৰ্গে কিয় ক'বলগীয়া হ'ল এই দলটোকো এটা ফটোৱা দল হিচাপে? নহয় কংগ্ৰেছো নহয় এজিপিও নহয়, আৰু এটা কি নতুন ওলাইছিলে যে কি নাম, হা কিবা ফটোৱা পাৰ্টি এটা যে কি নাম, এজিপি হা জুবিন গাৰ্গে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদক কিয় ফটোৱা দল হিচাপে ক'লে? বৰ্তমানলৈকে জুবিন গাৰ্গে মুখ খোলা নাই, কাৰণ জুবিন গাৰ্গৰ এই বিষয়টোক লৈ যিটো সংবাদ মাধ্যমত যি ধৰণে প্ৰচাৰ চলি আছে যে জুবিন গাৰ্গে বিজেপিৰ হৈ এই কথাটো ক'লে বুলি কৈছে, কিছুমানে কৈছে সুৰাৰ নিচাত ক'লে বুলি কৈছে, কিছুমানে কৈছে জুবিন গাৰ্গ এজন দালাল হয়, জুবিন গাৰ্গক লৈ বহু মন্তব্য প্ৰকাশ কৰিছে, বিভিন্নজনে বিভিন্ন মন্তব্য প্ৰকাশ কৰিছে। আচলতে এই সম্পৰ্কত জুবিন গাৰ্গে কথাটো ক'বলগীয়া হয়নে নহয়, আচলতে কিয় ক'লে কথাটো যে এটা ফটোৱা দল হিচাপে? আপোনালোকে জানে যে কা আন্দোলনৰ সময়ত এই দলটো খোলা হৈছিল আৰু এই ক্ষেত্ৰত জুবিন গাৰ্গৰ অৰিহণা নথকা নহয়, আৰু তেখেতেই যদি এই কথাটো কয় তেতিয়াহ'লে কিমান দুখ পাইছে আজি লুইণজ্যোতিয়ে হওক, তাত থকা যিসকল সদস্য আছে তেওঁলোকে ইতিমধ্যে মন্তব্য প্ৰকাশ কৰিছে যে জুবিন গাৰ্গে কিয় কথাটো আমাক এনেকৈ ক'লে। গোটেই বিষয়টোৰ ওপৰত যিহেতু চৰ্চা চলি আছে আৰু এই ক্ষেত্ৰত অসমৰ জনপ্ৰিয় শিল্পী আচুৰ্য বৰপাত্ৰই মন্তব্য প্ৰকাশ কৰিছে, মই আপোনালোকক আচুৰ্য বৰপাত্ৰৰ মন্তব্য আপোনালোকক শুনাব বিচাৰিছোঁ। আপুনি যেনেকৈ ক'লে মই কথাটো ইমান গম পোৱা নাই, কাৰণ মই ঘৰতে আছিলোঁ, আমাৰ ঘৰত নেটৱৰ্কে নাপায় ভালকৈ। ছ' অকণমান দেখিলোঁ, কিন্তু কি কাৰণত ক'লে মই ইমানখিনি নাজানো। তেওঁ এতিয়া তেওঁ নিজস্ব একদম ব্যক্তিগত কথা, সমালোচনা কৰিব নালাগে, কাৰণ সকলোবোৰ একেলগে থকা মানুহ। আজি অসম জাতীয়তা পৰিষদৰ লুৰিণ দাসতো আমি একেলগেই থকা, জুবিনদাও একেলগে থকা, সকলোবোৰ এটা বন্ধুত্বপূৰ্ণ মনোভাৱ সকলোৰে আছে আৰু ভাতৃত্বপূৰ্ণ এটা সম্বন্ধ আছে মই জনাত। চাগে ভাল হয়, মোৰ বোধহয় চাগে কাইলৈ পৰিলে আকৌ ভাল হ'ব, কিবা কাৰণত হ'ল চাগে এইটো কথা। মোৰ আহ্বান জুবিন দাই সদায় ভাল গানেই গাই থাকক, ভাল কামেই কৰি থাকক, আৰু জুবিন দাই আমাক তেনেদৰে মৰম কৰি থাকক, অসমৰ কাৰণে কাম কৰক, জুবিন দাই ভাৰতবৰ্ষৰ কাৰণে কাম কৰক, আৰু যিমান দিন থাকে তেওঁ, যিমান দিন কাম কৰে সদায় ভাল কাম কৰক। আৰু এই মুহূৰ্তত এটাই জনাম যে তেখেতৰ দীৰ্ঘায়ু কামনা কৰিম, তেখেত সদায় আমাৰ মাজত থাকক, সদায় ভাল ভাল কাম কৰি যাওক।